नमस्कार এই মুহূৰ্তত এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো পুনৰ সামাজিক সংকীৰ্ণতাৰ বলি হৈছে এটা পৰিয়াল বয়লাৰ পুহাৰ বাবে বিগত 3 বছৰে এঘৰিয়া কৰি ৰাখিছে এখন সমাজে বিগত 3 বছৰে এঘৰিয়া হৈ থকা এটা পৰিয়ালৰ কাহিনী এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছো পুনৰ সামাজিক সংকীৰ্ণতা বলি হৈছে পৰিয়ালটো আৰু এই ঘটনা এতিয়া সমগ্ৰ ৰাজ্যজুৰি তীব্র প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আৰু সবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছো এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ ব্রয়লার পোহার বাবে 3 বছর এটা পরিয়ালক এখরিয়া করার চাঞ্চল্যকর অভিযোগ এটা চাঞ্চল্যকর অভিযোগ উত্থাপিত হয়েছে কেবল ব্রয়লার পোহার বাবে এটা পরিয়ালক 3 বছরে এখরিয়া করে রাখা হয়েছে আর এখন অসমতে এই ঘটনা সংঘটিত হওয়ার অভিযোগ উত্থাপিত হয়েছে যেহেতু এনে ধরনের ঘটনা অসমত প্রায় শুনবলে পাওয়া যায় আর পুনের পোহর রাখছে আন এক ঘটনা নগাঁও তুলসীমুখর দেউরী গাঁত এটা পরিয়াল কেবল ব্রয়লার পোহার বাবে বিগত 3 বছরে এঘরিয়া করে রাখার অভিযোগ উত্থাপিত হয়েছে পুনর যেন সামাজিক সংকীর্ণতার বলি হয়েছে এটা পরিয়াল ব্রয়লার ফার্ম খোলার বাবে এই পরিয়ালটো পৃথকে রাখার চাঞ্চল্য করবে নগাঁও তুলসীমুখর ঘটনা এতিয়া সমগ্র রাজ্য জোকারি গেছে রাজ্য জুড়ে প্রতিক্রিয়ার সৃষ্টি করেছে অপূর্ব দাস নামৰ নিবনুৱা যুৱকজনে 3 বছৰ পূৰ্বে খুলিছিল ব্রয়লাৰ ফাৰ্ম অপূর্ব দাসৰ অপৰাধ ব্রয়লাৰ ফাৰ্ম খোলাত যাৰ বাবে তেওঁ এঘৰিয়া কৰা হ'ল বুলি অভিযোগ উত্থাপিত হৈছে জনাইছে এই মুহূৰ্তত সভাটোক গুৰুত্বপূৰ্ণ খবৰ অপূর্ব দাসক বিগত 3 বছৰে এঘৰিয়া কৰি ৰখাৰ চাঞ্চল্যকৰ অভিযোগ উত্থাপিত হৈছে অপূর্ব দাস ককাই ভাই আত্মীয়কু সমাজে এখরিয়া করে রাখার অভিযোগ আমি কি খবর জানাই আছো চাঞ্চল্যক ঘটনা সংঘটিত হয়েছে নগাঁও তুলসীমুখর দেউরী গাঁতে ব্রয়লার ফার্ম খোলার বাবে এটা পরিয়ালক বিগত 3 বছরে এখরিয়া করার অভিযোগ অপূর্ব দাস নামৰ এজন যুবকে এইদরে ব্রয়লার ফার্ম আরম্ভ করেছিল নিবনুৱা যুবকজনে স্বাবলম্বী হওয়ার বাবে আরম্ভ করেছিল ব্রয়লার ফার্ম আর তার বাবে এই যুবকজন এখরিয়া করার অভিযোগ উত্থাপিত হয়েছে নগাঁও দেউরী তুলসীমুখর দেউরী গাঁর ঘটনা এটা চাঞ্চল্যর সৃষ্টি করেছে বক্তব্য আছে আগবাইছে ব্রয়লা পালন আজি 3 বছৰৰ আগৰ পৰা মই ব্রয়লা পালন কৰি আহিছোঁ ব্রয়লা পালন কৰাটো আমাৰ সামাজিক নিয়মমতে দণ্ডনীয় বা অপৰাধ সেইকাৰণে মই সমাজৰ পৰা এঘৰিয়া কৰি ৰাখিছে আৰু যোৱা লকডাউনত মই ৰাইজকো যথেষ্টখিনি সহায় কৰিছোঁ আমাৰ গাঁৱৰ যিখিনি দুখীয়া দৰিদ্ৰ দিন হাজিৰা কৰা মানুহ আছে সেইখিনি মানুহক মই 420 টকা কৰি এটা এটা টোপোলা গেটেজ কৰিছোঁ আমাৰ গাঁৱৰ মানুহখিনিকে দিছোঁ আৰু দ্বিতীয় কথা হ'ল মোৰ বানপানীয়ে ঘৰটো তন্মস কৰিছে এই ঘৰটো চৰকাৰী লিষ্টত অন্তৰ্ভুক্ত নাই বুলি মই জানিব পাৰিছোঁ আৰু ব্রয়লা পোহাৰ কাৰণে মোৰ যিখিনি হাৰাশাস্তি বা মানসিক শাস্তি পাইছোঁ সেইখিনিতকৈ আৰু মোক অতিৰিক্ত নালাগে আৰু আমাৰ নিচিনা নিবনুৱাই যদি এই কামটোকে নকৰি এটাতো কৰ্ম লাগিব কৰ্মটো যদি আপোনাৰ নকৰে তেন্তে মানুহে আমি ক'ৰ পৰা পেট ভাত খাবলৈ পাম আমাৰ পৰিয়াল পুহিবলৈ পাম সেইকাৰণে মই মানসিকভাৱে বৰ অশান্তি পাইছোঁ আৰু শাস্তিও পাইছোঁ গতিকে এইটো মোক উচিত ন্যায় লাগে চৰকাৰীভাৱে আমাৰ নিচিনা বহুত নিবনুৱাই বাট চাইও ৰখি আছে যিহেতুকে গাহৰি পুহিয়ে হওক ব্রয়লা পুহিয়ে হওক এটা পালন কৰিম বুলি সমাজৰ এই বাধা কিছুমানৰ কাৰণে আগুৱাই যাব পৰা নাই আমি আগুৱাই গৈছোঁ যদিও আমি বহুতখিনি কষ্ট মাধ্যমেৰে আগুৱাই আজি জীয়াই আছোঁ যিহেতুকে চৰকাৰীভাৱে এইটো নিয়ম এইটো আমাক পৰা মানে আপোনাক বিচাৰটো লাগে আৰু চৰকাৰে কি কৰে এইটো অতি শীঘ্ৰে আমাক বিচাৰ লাগে গতিকে আমিতো নিবনুৱা নহ'লে ভাত খাই জীয়াই থাকিব নোৱাৰোঁ এই পৃথিৱীত এজন বয়সস্থ মহিলা মই সমাজৰ কাম কৰি আছিলোঁ আগত সমাজত এতিয়া মোৰ ল'ৰাটোৱে ব্রয়লাৰ পোহাৰ কাৰণে সমাজে মোৰ ল'ৰাটোক তিনিটা ল'ৰা এই সৰুটোৱে পুহিছে কিন্তু এই দুটাকো মানে এই ইয়াটোৰ সৈতে তিনিঘৰ আছে তিনিওটাকে সমাজে এৰি থৈছে আৰু মানে নামঘৰলৈ আমাক যাব নিদিয়ে এঘৰীয়া কৰি থৈছে বেলেগ মানুহ আহিলে 1000 টকা ভৰিব লাগিব আমি গ'লেও কাৰোবাৰ ঘৰলৈ আমি 1000 টকা বোলে দিব লাগিব সেইকাৰণে মই এহেন ভাদমহীয়া ঘৰত বহি আছোঁ মোৰ বহুত দুখ লাগিছে চৰকাৰে বিচাৰটো কৰি দিয়ক বানপানীৰ সময়তো কিবা কৰিছিলে বানপানীৰ সময়তে এই ল'ৰাটোৱে ত্ৰিপালখন দিছিলে ত্ৰিপালখন কাঢ়ি লৈ গৈছিলে যোৱাতে অলপ বাদ বিবাদ লাগিছিলে ঘৰটো ভাঙি গ'ল কিবা ঘৰৰ পইচা পাইছিল নাই পোৱা ঘৰৰ পইচা একোৱে পোৱা নাই এই যে পাইছিলোঁ এইবিলাক ৰিলিফ পাইছিলোঁ ঘৰটো এতিয়া নিছে বুলি কৈছে এই পঞ্চায়ত হেৰিয়ে এতিয়া আজিলৈকে একো অনুসন্ধান পোৱা নাই